আজি এসআইটিত জেগাৰ সন্মুখীন হ'ব ৰুমিৰ তিমুক্তি আৰু স্বৰূপ ভট্টাচাৰ্য এপিএছচিৰ দ্বিতীয় পৰ্যায়ৰ তদন্তত হাৰি যাব পাৰে বহু অভিযুক্ত বিষয়া একাংশ ৰাজপত্ৰিত বিষয়াক ৰক্ষণাবেক্ষণৰ চেষ্টা এটা চক্ৰৰ নন্দবাবুক মূল অভিযুক্ত সাজি আদালতত তথ্য দাখিল এসআইটিত নগাঁও ৰূপহী হাতত উত্তেজনা ডকাইত দলৰ সৈতে স্থানীয় ৰাইজৰ সংঘৰ্ষ ৰাইজক পিষ্টল দেখুৱাই পলায়ন দুৰ্বৃত্তৰ দলৰ আটকাধীন ডকাইতক ৰাইজে গতাই দিলে আৰক্ষীক দুই মেৰুত নাগৰিকত্ব সংশোধনী আইন বিৰোধী শক্তি তুংগত বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই আৰু আছুৰ বাকযুদ্ধ সমুজ্জ্বল ভট্টাচাৰ্যক সমালোচনাৰ পিছতে ডক্টৰ গোহাঁইক উভতি ধৰিলে আছুৰ সভাপতি উৎপল শৰ্মাই আজমলক দূৰৈত ৰাখি আজমলৰ সমষ্টিতে একত্ৰিত হ'ব বিৰোধী শক্তি 27 ডিচেম্বৰত ধুবুৰীৰ চাপৰত অনুষ্ঠিত হ'ব বিৰোধী ঐক্যৰ বৈঠক কংগ্ৰেছেৰে এ আই ডি এফক চামিল কৰাৰ চিন্তা চৰ্চা আজমলত লোকসভাত কংগ্ৰেছৰ প্ৰাৰ্থী বাছনিৰ বাবে অসমলৈ আহিব জিতেন্দ্ৰ সিং তিনিদিনীয়া ভ্ৰমণসূচীত সিঙে পৰীক্ষা কৰিব প্ৰাৰ্থীৰ আবেদন পত্ৰ 20 ডিচেম্বৰত গুৱাহাটীত কংগ্ৰেছৰ মাৰাথন বৈঠক